23 বছৰে ন্যায় নাপালে গুপ্ত হত্যাৰ বলি হোৱা উমা গগৈৰ পৰিয়ালে। 1999 চনৰ 12 ছেপ্টেম্বৰত মাহমৰাৰ কৃষক উমা গগৈ পৰিয়ালক গুপ্ত হত্যাকাৰীৰ দলে হত্যা কৰি ছিন্ন বিচ্ছিন্ন কৰিছিল ছয়জনীয়া পৰিয়ালটোক। মাহমৰাৰ 2 নং বৰবিল গাঁৱৰ কৃষক উমা গগৈৰ লগতে তেখেতৰ পত্নী, পুত্ৰ আৰু 3গৰাকী কন্যাক গুপ্ত হত্যাকাৰীৰ দলে প্ৰথমে গুলিয়াই তাৰপিছত বোমাৰে ছিন্ন বিচ্ছিন্ন কৰি দিছিল তেখেতসকলৰ মৃতদেহ। আৰু তাৰপিছত পৰাই ন্যায়ৰ অপেক্ষাত আছে উমা গগৈৰ 2 জীৱিত কন্যাই, কিন্তু আজিলৈকে ন্যায় নাপালে তেওঁলোকে। 1999 চনৰ 12 ছেপ্টেম্বৰ নিশা আমাৰ 2 নং ভৰপিল গাঁও আমাৰ দেউতা উমা গগৈ পৰিয়ালটো বমে উৰুৱাই বম দি মাৰি থৈ গৈছিল। লগত আছিল বাইদেউ, ভণ্টি 2জনী, ভাইটি আৰু মা, 6জন পৰিয়াল। নাই, মই বিয়া হৈ গৈছিলোঁ। মোৰ আগৰ বাইদেউ আছে, বাইদেউ দুগৰাকী আছে, দুগৰাকী আছে। এতিয়ালৈকে কেনেধৰণৰ আপোনালোকে ন্যায় পাইছে? ন্যায় বুলিবলৈ বিচাৰ হ'ব হৈছিলে, বিচাৰত একো নোলালেই দেখোন কোনে কি কৰিছিলে। আমিতো চালফাই কৰিলে বুলিয়ে জানো, গুপ্তঘাতক হৈ চালফাই কৰিছে বুলিয়ে আমি চবেই জানে, আৰু আমিও চালফাই কৰিছে বুলিয়ে ভাবি আছোঁ। ইয়াক বিচাৰ লাগে আমাক, আমাক ন্যায় লাগে। কি দুখ আছিলে আমাৰ, যদি কিবা দুখেই আছিলে সেই দুখ হ'লেও আমাক ক'ব লাগে, আমি তেতিয়া কি কাৰণে আমাৰ পৰিয়ালটোক নিশেষ কৰি থৈ গ'লোঁ। যোগেন মোহন যে প্ৰথম এই যোৱা 5 বছৰ নে তাৰ আগৰ 5 বছৰ প্ৰথম যিবাৰ তেওঁ বিজেপি চৰকাৰ প্ৰথম হৈছিলে MLA, সেইবাৰে আহিছিলে। আগে মানে আমাৰ দেউতাহঁতৰ শ্ৰাদ্ধ এনেকুৱা বছৰীয়া কাজৰ পাছদিনাখনি আহিছিলে হেৰি কৰিবৰ কাৰণে। তেতিয়া তেওঁলোক আশ্ৰা দি থৈ গৈছিলে, মানে এই মৈদামটো এনেকৈ হেৰি কৰি চাফ চিকুণ কৰি তেওঁলোক পোৱালটো কৰিম বুলি। তাৰপিছত আমাৰ পৰিয়ালটো কিবা এটা মানে 50,000 টকা এটা দিম বুলি মুখে ক'লে, আৰু আজিলৈকে সেই সিমানে আৰু মই একো হোৱা নাই। তাৰপৰা মোৰ কিবা চৰকাৰীভাৱে সুবিধা কৰিবলৈ হ'লেও মোৰ ছোৱালীজনী, ডাঙৰ ছোৱালীজনী হাই ছেকেণ্ডেৰী পাছ কৰি কিবা এটা সুবিধা হওক বুলি বিচাৰি ভাবিছিলোঁ আৰু যাম বুলি। তাৰপৰা এতিয়া আমি সেইবোৰ আশা নকৰোঁ, হেৰি কৰি পিনি নালাগে সেইবোৰ সুবিধা, চৰকাৰৰ খালী ন্যায় পালেগৈ আমাক।